ত' নমস্কাৰ বন্ধু বান্ধৱীসকল তো আপোনালোকে সকলোৱে জানেই যে বৰ্তমান আমাৰ এই ফুলপাহ বহুত বেছি পপুলাৰ হৈ আছে আমাৰ বগেনভেলীয়া ফুল আৰু আমাৰ বহুতে কাগজ ফুল বুলিও কয় ইয়াক তো বহুতে কমেণ্ট কৰি আছিল বগেনভেলীয়া ফুল কেনেদৰে ৰোপণ কৰিব লাগে তেওঁলোকক দেখুৱাব লাগে তো আজিৰ ভিডিঅ'টোত সম্পূৰ্ণকৈ আপোনালোকক বগেনভেলীয়া ফুল কেনেদৰে ৰোপণ কৰিব আপোনালোকে তাপ নাইবা বস্তাত আপোনালোকক ভিডিঅ'টোত দেখুৱাম তো আপোনালোকক বগেন তা তাই নহ'লেও বগেনভেলা কেনেদৰে ফুলাব পাৰি ত' আপোনালোকক এই ভিডিঅ'টোত মই দেখুৱাম তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব আপোনালোকৰ বহুতে কমেণ্ট দি আছিল সেইবাবে এই ভিডিঅ'টো বনাইছোঁ সেয়েহে ভিডিঅ'টোত এটা লাইক কৰি আমাক ভিডিঅ' বনাই যাবলৈ উৎসাহ যাব বুলি আশা ৰাখিলোঁ আৰু আমাৰ পেজটো আৰু ইউটিউব চেনেলটো এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে ফ'ল'ৰো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আমি আশা কৰিলোঁ তেন্তে আহক আমি বগেনভেলীয়া কেনেদৰে ৰোপণ কৰি তাই নহ'লেও আমি বগেনভেলা ফুলাব পাৰোঁ তাৰ বিষয়ে আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাম তেন্তে আহক তো এয়া আমাৰ চাওক ধুনীয়া এটা কাটিং পুলি আমাৰ বগেনভেলাৰ আম আৰু নেক্সট ভিডিঅ'ত আপোনালোকক যদি লাগে আপোনালোকে কমেণ্ট কৰিব কাটিং কাটিঙৰ পৰা কেনেদৰে আমি বগেন ভেলীয়া এনেদৰে বনা পুলি বনাব পাৰোঁ সেই সেই বিষয়ে আপোনালোকক দেখুৱাম তো আপোনালোকে কমেণ্ট কৰি জনাব ভিডিঅ'টো আপোনালোকক লাগে নে নালাগে তো এই ফুলপাহ ফুলপাহৰ বহুত কথা আছে এই ফুলপাহ আমি সাধাৰণতে আমাৰ ৰাস্তাৰ কাষৰ ডিভাইডাৰবোৰত ডিভাইডাৰবোৰত দেখা পাওঁ ত' বহুতে সুধি আছিল ডিভাইডাৰবোৰত এই ফুলপাহ আমি কিয় ৰোপন কৰোঁ তো ৰাস্তাৰ কাষত এই ফুলপাহ ৰোপণ কৰাৰ প্ৰথম কাৰণটো হ'ল আপোনালোকে জানে এই ফুলপাহ দেখিবলৈ বহুত বেছি ধুনীয়া ৰং বিৰঙী ফুল সেয়েহে ইয়াক প্ৰথম ৰাস্তাৰ কাষত লগোৱাই তাৰপিছত নেক্সট হ'ল আপোনালোকৰ ইয়াত কাইট থাকে কাঁইট থকাৰ ফলত জীৱ জন্তুৱে ইয়াক কোনো ধৰণৰ খেতি কৰিব নোৱাৰে সেয়েহে আমাৰ ৰাস্তাৰ কাষত নাইবা ডিভাইডাৰৰ মাজত এই ফুলপাহ লগায় আৰু নেক্সট হ'ল এই ফুলপাহক বহুত বেছি ৰ'দ লাগে তেতিয়াহে যিমান বেছি ৰ'দ পৰিব ফুলপাহত সিমান বেছি আপোনালোকৰ ফুল ফুলে আৰু এটা কথা আপোনালোকে লক্ষ্য ৰাখিব ভগেনভেলা আপোনালোকৰ যদি আছে আপোনালোকে জানিব যিপিনে বেছিকৈ ৰ'দ পৰে সেইপিনে আপোনালোকৰ ভগেনভেলীয়া ফুল বেছিকৈ লাগে তো আপোনালোকে এই তিনিটা কাৰণ আৰু এটা আছে আপোনালোকৰ ইয়াত বেছি পানী নালাগে এই ফুলপাহত আপোনালোকে যদি বগেনভেলা ফুলত বহুত বেছি পানী দি থাকে তেতিয়াহ'লে আপোনালোকৰ বগেনভেলা জপা মৰি যাব পাৰে সেয়েহে আমাৰ চাৰিটা কাৰণ ক'লোঁ দেখাত ধুনীয়া তাৰপিছত কাইট আছে যাৰ ফলত আমাৰ জীৱ জন্তুৱে খাব নোৱাৰে তাৰপিছত আমাৰ পানী কমকৈ লাগে আৰু সূৰ্যৰ তাপ বেছিকৈ লাগে যিহেতু আমাৰ ৰাস্তাৰ কাষত নাইবা ডিভাইডাৰত এই চাৰিওটা বস্তুৱে আমাৰ মিলে সেয়েহে বেছিকৈ এই ফুলপাহ ব্যৱহাৰ কৰা হয় ৰোপণ কৰা হয় অৰ্থাৎ আমাৰ ৰাস্তাৰ কাষত এই ফুলপাহক লগোৱা হয় ত' আমিও ঘৰত কেনেদৰে এই ফুলপাহ লগাই আমি ধুনীয়া বনাব পাৰোঁ আমাৰ ঘৰখন শুৱনি দেখাব পাৰোঁ সেই ভিডিঅ'টো সেই বিষয়ে আপোনালোকক জনোৱাম আৰু ভিডিঅ'টোত দেখুৱাম আৰু আমাৰ বগেনভেলীয়া ফুল আছে আমি ইয়াৰ আগৰ বছৰ বহাগ মাহত ৰুইছিলোঁ ধুনীয়াকৈ এইবাৰ ফুল ফুলি গৈছে আৰু এইডাল আমি ধুনীয়াকৈ এইবাৰ ৰোপণ কৰি নেক্সট বহাগলৈ এইডালো ধুনীয়াকৈ আমাৰ ডাঙৰ হৈ ধুনীয়া এটা ফুল ধুনীয়া ফুল দি দিব দি যাব আৰু ফুল বেছিকৈ কেনেকৈ লগাব পাৰি বগেনভেলীয়াক সেইটো এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম তো প্ৰথমতে আমাক এনেকুৱা ধৰণৰ এটা টাব লাগিব টাবটোৰ তল পিনে ধুনীয়াকৈ আমি ফুটা কৰি ল'ব লাগিব যাতে পানী ওলাই যায় তো ইয়াৰ টাবটোত প্ৰথমতে আমি কি কি দিম আপোনালোকক সেইটো দেখাই আছোঁ তো ফুলপাহ ইফালে থৈ দিছোঁ তো টাবটোৰ তলিভাগত আমি ধুনীয়াকৈ অলপ আমাৰ চুকামিন জাবৰ সেইবিলাক আমি দি দিম আমাৰ শুকান জাবৰ শুকান পাত সেইখিনি আমাক ধুনীয়াকৈ দি দিম যাতে ই আমাক ড্ৰেইনেজৰ কাম কৰে আৰু পানী শুহি নিব পাৰে আৰু ধুনীয়াকৈ ই আমাৰ গোবৰ তাই তাৰপিছত আমাৰ বৰষুণৰ পানী এইবিলাক পৰি ঘিউ মাছৰ আমাৰ এটা হিউমাছ সাৰ ই যাতে কৰিব পাৰে তাৰপিছত ইয়াত আমি ইয়াক আমাৰ ছাগলীৰ গোবৰ আছে আমি ছাগলীৰ গোবৰ দিম আমি যিহেতু জৈৱিকভাৱে কৰোঁ যিকোনো খেতি আপোনালোকে জানে সেয়েহে আমি ফুলো আমি জৈৱিকভাৱে ৰোপণ কৰোঁ কোনো ধৰণৰ ইয়াৰ ৰাসায়নিক সাৰ আমি ব্যৱহাৰ নকৰোঁ ছাগলীৰ গোবৰ দিলোঁ তাৰপিছত আমাৰ ছাই আছে আমি ছাই দিলোঁ ছাই দি ল'ব আপোনালোকে ধুনীয়াকৈ ইয়াত ছাই দিব তল তলিভাগৰ কথা কৈ আছোঁ আমি তাৰপিছত ইয়াত এটা মেইন আমাৰ প্ৰয়োজনীয় বস্তু সেয়া হ'ল আমাৰ ফাংগী ছাইড ভেঁকুৰ নাশক আমাক ভেঁকুৰে আক্ৰমণ কৰে গছবোৰত সেয়েহে আমি ভেঁকুৰ নাশক ধুনীয়াকৈ ইয়াত ইয়াত ধুনীয়াকৈ আমাক দি ল'ব লাগিব যাতে ভেঁকুৰে কোনো ধৰণৰ গছডালক এয়া আক্ৰমণ কৰিব নোৱাৰে তো ভেঁকুৰ নাশক দিয়াৰ পিছত আমি এয়া গোবৰ আছে আমাৰ গোবৰ দিম যিহেতু তলিভাগ মেইন আমাৰ ধুনীয়াকৈ আমি তলীভাগত বিভিন্ন ধৰণৰ সাৰ আমি দি ল'ব লাগিব সেয়া আমি গোবৰ এনেদৰে দি ল'লোঁ প্ৰথমতে তাৰপিছত আমি ইয়াত ভৰাম মাটি আমাৰ অন্য এনেদৰে মাটি ৰেডি কৰাই থাকে আমাৰ খেতি বিভিন্ন ধৰণৰ খেতি আমি কৰোঁ আপোনালোকক দেখুৱাওঁ তাৰ বাবে আমি এনেদৰে মাটি গাৰ্ডেন চইল বনাই থৈ দিওঁ এই গাৰ্ডেন চইলত আমি দিওঁ আমাৰ ছাই তাৰপিছত গোবৰ কেঁচুসাৰ আৰু চূণ চূণ দিয়া আছে এই মাটিখিনিত আমাৰ বিভিন্ন ধৰণৰ এনেদৰে উপাদানৰে আমি মাটিখিনি আমি বনাই থৈ দিওঁ এনেদৰে ধুনীয়াকৈ মাটিৰে ইয়াত ভৰাই লৈছোঁ আৰু তলিভাগত আমি জাবৰ জোথৰ এনেদৰে দিয়াৰ ফলত আমাৰ মাটিও কমকৈ লাগে আমাৰ টাউনত থকা মানুহে বেছিকৈ আমাক ভিডিঅ' চাই সেয়েহে আমাৰ মাটি কেনেকৈ কমকৈ লাগে বিভিন্ন ধৰণৰ খেতি কৰিবলৈ ইয়াৰ মেইন উপায় হ'ল আমি আপোনালোকে তলিভাগত জাবৰ জোথৰ যিমান আছে আপোনালোকৰ পেলনীয়া গোটেইখিনি দি ল'ব ত' নেক্সট আমাৰ মাটি ভৰাই ল'লোঁ মাটি ভৰাই ল'লোঁ তাৰপিছত ধুনীয়াকৈ ইয়াত আমি কিছুমান উপাদান দিওঁ আমাৰ ঘৰুৱা উপাদান এয়া আমাৰ চাওক এয়া আমাৰ আমি যিবিলাক ডিমৰ বাকলি এইবিলাক আমি পেলাই নিদিওঁ এয়া হ'ল উদ্ভিদৰ বাবে এটা কেলচিয়ামৰ মেইন ভাণ্ডাৰ আপোনালোকে জানে এইটো আমি ধুনীয়াকৈ ইয়াত ইয়াত ব্যৱহাৰ কৰোঁ খেতিত আৰু কেলচিয়াম গছক লাগে আপোনালোকে জানে সেয়েহে আমি এয়া কেলচিয়াম আমি দিলেও নেক্সট আপোনালোকে এয়া দিব পাৰে আমাৰ ঘৰত যি চাপাত ৰৈ যায় সেই চাপাত আপোনালোকে আপোনালোকৰ টাবত নাইবা বস্তাত কৰা খেতিত ধুনীয়াকৈ দি দিব এয়া এটা উৎকৃষ্ট আমাৰ সাৰ বহুতে পেলাই দিয়ে আৰু এয়া হ'ল আমাৰ কলৰ বাকলি আপোনালোকে চাব পাৰে আমি এইবিলাক খেতিত ধুনীয়াকৈ ব্যৱহাৰ কৰোঁ এয়া হ'ল আমাৰ পটেছিয়ামৰ ভাণ্ডাৰ আৰু গছডালক আমাৰ পটেছিয়াম লাগিব কেলচিয়াম লাগিব আমি জৈৱিকভাৱে কেনেদৰে এইবিলাক দিব পাৰোঁ সেই ভিডিঅ' সেই বিষয়ে আপোনালোকক মই জনাই যাওঁ আমি জৈৱিকভাৱে খেতি কৰোঁ আপোনালোকে জানে তো এইখিনি দিয়াৰ পিছত ইয়াত ওপৰত অলপ আকৌ আমি মাটি ধুনীয়াকৈ এনেদৰে ফিল আপ কৰি যাম এইখিনি ধুনীয়াকৈ পচি আমাৰ সাৰলৈ ৰূপান্তৰিত হৈ গছডালক ধুনীয়াকৈ সাৰ যোগান ধৰিব তো তাৰপিছত আমি ইয়াত ধুনীয়াকৈ আমাৰ বগেনভিলীয়া পুলিটো ৰোপণ কৰিম ইয়াত আমাৰ বগেনভিলা পুলি চাওক কাটিং পুলি এইটো ধুনীয়াকৈ উলিয়াই আপোনালোকক কেনেদৰে ৰোপণ কৰোঁ মই দেখুৱাই আছোঁ আমি ইয়াত ইয়াৰ পৰা উলিয়াই ইয়াত ধুনীয়াকৈ ৰোপণ কৰিম ইয়াক ধুনীয়াকৈ আমি এনেদৰে বহাই চাৰিওপিনে নতুন মাটি আমি দি দিব লাগিব শিপাখিনি ডিষ্টাৰ্ব নোহোৱাকৈ আমি এ টাবত ধুনীয়াকৈ ইয়াক ৰোপন কৰি দিলোঁ নেক্সট আৰু কেইবছৰমান পিছত আমি এই টাবটো ডাঙৰ টাব লাগিব ইয়াক ধুনীয়াকৈ উলিয়াই আকৌ ডাঙৰ টাবত ৰুব লাগিব তো শেষত আপোনালোকে বহুতে কমেণ্ট কৰি থাকে যে বস্তা বা টাবত ৰুলে আপোনালোকৰ ক'ক হয় ইয়াৰ বাবে আপোনালোকে কি দিব তো আপোনালোকক দেখাই আছোঁ এয়া আমাৰ চূণ আছে চাওক শেষত আপোনালোকে এনেদৰে এয়া চাৰিওপিনে এনেদৰে চূণ দিব চূণৰ এটা লেয়াৰ দিব তাৰপিছত আকৌ আপোনালোকে মাটি দি দিব চূণৰ লেয়াৰ দিয়াৰ ফলত আপোনালোকৰ বস্তা বস্তা নাইবা টাবটোত কোক নহয় আৰু মাটিৰ পিএচ লেভেলটোও ই মেইনটেইন ৰাখে তো শেষত আপোনালোকে চূণ আৰু এনেদৰে মাটি দি আপোনালোকৰ যিখিনি গোবৰ এনেদৰে ৰৈছিল এই গোটেইখিনি আপোনালোকে গুৰিত এনেদৰে এনেদৰে দি দিব দি দি ধুনীয়াকৈ ইয়াক লাখৰ কাষত আমি আপোনালোকে জানে পানী দিব লাগিব ধুনীয়াকৈ গছডালত পানী দি দিব আৰু এটা কচা মনত ৰাখিব তলপিনে ফুটা কৰিবলৈ নাপাহৰিব ধুনীয়াকৈ ইয়াক গছডালত পানী দি দিছোঁ আৰু ইয়াক কেইদিনমান ছায়াত ছায়াৰ পৰা ঠাইত থ'ম তাৰপিছত আমি ৰ'দত থৈ দিম যিহেতু ইয়াক বহুত বেছি ৰ'দ লাগে তো আপোনালোকক দেখুৱালোঁ তাই নহ'লেও কেনেদৰে আপোনালোকে বগেনভেলীয়া ৰুব পাৰে নাইবা ৰুই আপোনালোকে ফুল লগাব পাৰে ত' নেক্সট ভিডিঅ'ত আপোনালোকক ইয়াৰ পৰা কলম দি ইয়াক কেনেদৰে বনাব পাৰি নাইবা ইয়াৰ থানিৰ পৰা আপোনালোকে কেনেদৰে পুলি বনাব তাৰ বিষয়ে আপোনালোকক দেখুৱাম তো এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ পেজটো ফ'ল' আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আমাৰ ভিডিঅ'টোত এটা লাইক কৰি আমাক ভিডিঅ' বনাই যাবলৈ উৎসাহ যোগাব বুলি আশা ৰাখিলোঁ তেন্তে আজিলৈ আহোঁ ধন্যবাদ জয় এখন